যিসকল কেন্ডিডেটস আন্ডাৰ গ্ৰেজুয়েটৰ ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰ CBSES তোমালোকৰ বাবে সুখবৰ। তোমালোকৰ কেইবাটাও পৰীক্ষাৰ ৰিজাল্ট আজি ইউনিভাৰ্চিটিয়ে ঘোষণা কৰিছে। যিসকল কেন্ডিডেটস ডিব্ৰুগড় বিশ্ববিদ্যালয় বা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এফিলিয়েট কলেজত আন্ডাৰ গ্ৰেজুয়েট কোৰ্চ পঢ়ি আছে তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট এতিয়া ডাউনলোড কৰিব পাৰিবা। তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি অফিচিয়েল ৱেবছাইট www.dibrugarh.ac.in এই ৱেবছাইটত ভিজিট কৰি তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট ডাউনলোড কৰিব পাৰিবা। প্ৰথমতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰিবা, অকণমান স্ক্ৰল ডাউন কৰিবা। অকণমান স্ক্ৰল ডাউন কৰিলে তোমালোকে দেখা পাবা ৰিজাল্ট বটম। ৰিজাল্ট বটমত ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকৰ ফ্ৰণ্টত আৰু এটা উইণ্ড' খোল খাই আহিব। ইয়াত তোমালোকে দেখা পাবা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা ৰিজাল্ট অফ দ্য BSW ফাৰ্ষ্ট থাৰ্ড এণ্ড ফিফ্থ ছেমিষ্টাৰ এক্সামিনেশ্যন CBSES হেল্ড ইন December 2022। অৰ্থাৎ যিসকল কেণ্ডিডেটছ বেচেলৰ অফ ছ'চিয়েল ৱৰ্ক ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰ CBSES তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট আজি ডিব্ৰুগড় বিশ্ববিদ্যালয়ে ঘোষণা কৰিছে। লগতে যিসকল কেণ্ডিডেটছ MA ফাৰ্ষ্ট ছেমিষ্টাৰ CBSES তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট ডিব্ৰুগড় বিশ্ববিদ্যালয়ে ঘোষণা কৰিছে, ইয়াৰ পৰা তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট ডাউনলোড কৰিব পাৰিবা। তো এইটো আছিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিবা আৰু আসাম অনলাইন টেক চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা। গুৱাহাটী বিশ্ববিদ্যালয় আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা অহা লেটেষ্ট ৰিজাল্টৰ ভিডিঅ' সকলোতকৈ আগত লাভ কৰিবা আৰু আসাম অনলাইন টেক চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা। আজিলৈকে এইখিনিতে।